Hello guys, কি খবৰ? আশা কৰো সকলোৱে ভালে আৰু মই আহিলো এটা নতুন ভিডিও হতে আৰু আজি আকৌ আহিবলগীয়া হ'ল আমি দুলিয়াজানলে কাৰণ এইকেদিন আমি তিনিচুকীয়াতে আছিলো আৰু আজি ৰাতিপুৱা আহিবলগীয়া হ'ল তাৰপিছতে আৰু অহাৰ কাৰণটো হৈছে আমাৰ এইখন খিৰিকী ৰিপেয়াৰিং চলি আছে ৰব মই বেক কেমেৰা কৰি দেখাইছো এইখন খিৰিকী ৰিপেয়াৰিং চলি আছে ইয়াৰ মানে ফ্ৰেমটো পুৰণা হৈ গ'ল কাৰণে আকৌ চেঞ্জ কৰি এটা প্লাষ্টাৰ কৰিছে আৰু আজি থকা কথা নাছিলে কাৰণ মিস্ত্ৰী সকলে ক'লে যে কাইলে এখন আকৌ ফিনিশিং মাৰিব লাগিব আৰু এফালে মই এখন মুগাৰ মেখেলাত ফুলৰ ডিজাইন আঁকিবলৈ লৈছোঁ আৰু চাওকচোন আমাৰ জানমানুহে কাটি উঠি জপিয়াই ফুৰিছে ফুল আঁকিবলৈ নিদিয়ে খুৰীয়ে বনাইছে এমব্ৰইডাৰী এইয়া কেনেকুৱা লাগিছে মই হাতে কৰি আছোঁ এইখন হৈছে চিংগল মুগাৰ মেখেলা হয় আৰু এই প্ৰথম এইখিনি মই আৰম্ভণি কৰিছোঁহে তাৰপিছত আপোনালোকক ভালকৈ ভিডিঅ' কৰি দেখাম বাৰু আৰু এইটো এটা লুকাপাৰৰ ডিজাইন হয় লুকাপাৰৰ এইযোৰ কাণফুলিৰ ডিজাইন হয় সেই ডিজাইনটো লৈ মই এখন মেখেলা বনাইছোঁ আৰু পিছত আপোনালোকক দেখাম আমাৰ মাইনামণিয়ে কি বনাইছে জানো গাহৰি মাংস আৰু মই গাহৰি মাংস শিকাবলৈ তাইক ট্ৰেইনিং দি আছোঁ এইয়া এইখিনি তাই এতিয়া পিঁয়াজ ৰচুন সিজাই আছে কিবা এটা কৈ লাজ কৰিছে আৰু মই এইফালে বনাই আছোঁ লোকেল মুৰ্গী বনি আছে এতিয়া আৰু এইফালে মই মাইনা এইখিনি হেৰি হৈ গ'ল ৰচুনখিনি হৈ গ'ল এতিয়া মাংস হালধি দিয়া আকৌ হালধি সেইটো এইটো না হালধিটো সেইটো হালধি কমকৈ দিবা দেই এক চামুচ নহয় কমাই দিয়া আৰু হৈ যাব বাছ হৈ গ'ল এতিয়া হিলাইলে অকণমান একো নহয় টেমাটো হালধি টেমাটো থৈ লওঁ আকৌ একো নহয় এতিয়া হেৰি লৰাই থাকিলে মানে হালধিখিনি হেৰি হৈ যাব তাৰপিছত এতিয়া হেৰি দিয়ে নিমখখিনি নিমখৰ টেমাটো এইটো আৰু ড্ৰেছটো কাৰ পিন্ধিছা কৈ দিয়া আকৌ ধুনীয়া লাগিছে দেই এক চামুচ দিয়া পাৰিছে দেই ছোৱালীজনী এইফালে হিলাই জলি নহ'লে লাগি ধৰিব তাৰপিছত এতিয়া মাংসখিনি দি দিয়া এই মাংস এইখিনি গাহৰি মাংস দেই বেছি নহয় এপোৱামান আছে আৰু দদাই হা একো নহয় এয়া সেইখিনি হিলাই দে নহয় এনেকৈ তলৰ পৰা হিলিবা ভালকৈ হেতা নহয় এনেকৈ উখনিয়াই দিয়া ডাঙৰ মানে অকণমান মছলাখিনি উঠাকৈ এনেকৈ হিলাব লাগিব তাই মানে আজি প্ৰথম এক্সপিৰিয়েঞ্চ হয় প্ৰথম বনাইছে ঘৰত মাকে একদম আলু পলুকৈ থয় চব মাকে লাগি থাকে আৰু আজি মই তাইক মানে অলপ ট্ৰেইনিং দিয়াইছোঁ কেনেকৈ মাংস বনায় সেনেকৈ হেতাখন নকৰে এনেকৈ চুচি পিনি হেৰি কৰা এনেকৈ কৰি আনিব লাগিব তাৰপৰা আকৌ এইফালে এনেকৈ কৰি এনেকৈ কৰিব লুটিয়াব লাগিব মাংসখিনি সেইখন হেণ্ডেলটাৰ লগত ধৰি নাপাব হাতখন চেং হৈ যাবগৈ হেণ্ডেল ঘৰত গৈ মাকে বোলে মোৰ ছোৱালীজনী হাতখন জ্বলাই আনিছে সেনেকৈ হৈছে এনেকৈ মাজে মাজে বনাই থাকিলে মানে আহি যাব হাতখন আৰু এতিয়া এইবোৰ মছলাবোৰ দিয়া আকৌ অলপ হা ফাৰ্ষ্টে একো নহয় যি মছলা হ'লে এইটো মিট মছলাটো দি দিয়া সেইটো দি দিয়া
আকৌ জিৰাটো দিবা এইটো হেৰি হয় গৰম মছলা মাংসত কি মছলা দিওঁ জানা নাই এইটো মিট মছলা এইটো মাংসত দিয়াটো মিট মছলা আৰু এইটো গৰম মছলা অঁ হৈছে বেছি নিদিবা হৈ যাব তাৰপিছত আকৌ সেইটো এইটো দিয়া জিৰাটো দিয়া জিৰা পূৰা 1 চামুচ নিদিবা আধা চামুচ দিবা চাওক আধা তাতকৈ কম অঁ হৈ যাব নিমখ দিলা ন অঁ হৈ যাব এতিয়া বন্ধ কৰি দিয়া এতিয়া দি দিয়া বিলাহীখিনি এইখিনি লৰাই দিয়া ধুনীয়াকৈ সেই যে কাষত পিঁয়াজবোৰ লাগি আছে যে কেৰাহীখনত অঁ সেইবোৰ চুচি নিবা লাগিব নিদিবা লাগি ধৰিলে দেৰি যাব আৰু বিলাহীবোৰ দিয়া উখনিয়াই হেৰি কৰি দিয়া লুটিয়াই দিয়া তেতিয়া সিজিব হে অঁ মই আশাটো কণ কৰি দিলোঁ ন অঁ এতিয়া ঘৰত গৈ তুমি বনাম বুলি ক'ব লাগিব এতিয়া পাৰি লাগে আৰু হৈছে ধুনীয়া হৈছে মাংসখিনি এতিয়া হৈ যাব তুমি হেৰি কৰা অকণমান দেৰি বিলাহীখিনি সিজিবলৈ হেৰি ঢাকন দি দিম হা দি দিয়া হৈ যাব এয়া আমাৰ মাইনাই খৰিচা দিয়া গাহৰি বনাইছে দেই মাংস মাইনা চৰ্বি দি দিওঁ এডোখৰ ঠিক আছে বেছি মানে হেৰি চৰ্বি গ্ৰেভি দিয়া আহা গো শুনমানো আহা আমাৰ লাড্ডু কি খাবা আমাৰ লাড্ডু মম নাখায় নেকি আৰু এইফালে আমাৰ হনুমানো নাখায় নেকি কান্দি আছে এইটো লাড্ডু মানে আৰু এইটো আমাৰ চুপু মানুহটো ন দুইটা এতিয়া শুব ন আমি এতিয়া খাব লৈছোঁ এয়া হৰলিক্স তাৰপিছত পপ কল এয়া চুজি চানা মাইনা চুবাই আমি এতিয়া ওলালোঁ এফালে আৰু ক'লৈ গৈ আছোঁ আপোনাক জনাই আছোঁ লক কৰি দিয়া হা আমি সেই কৰিব পাৰিছোঁ আমি আহি পাই গ'লোহি আমি আছোঁ খুৰী এগৰাকীৰ ঘৰলৈ আৰু আমাৰ ছাতিপুৰা বন্ধু আৰু আদৰণি ঘৰলৈ আহিছোঁ খুৰী গাটো বেয়া আছিলে তাই খবৰ ল'বলৈ আহিছিলোঁ আৰু আমাৰ মাইনা আহিছে কাৰণে মাইনাক অলপ ফুৰাবলৈও আনিলোঁ এয়া আমি ভিতৰলৈ সোমোৱা নাই আলহী ঘৰৰ বাহিৰতে কথা পাতিছোঁ আপোনালোকৰ লগত আৰু পিছফালেও দেখাই আছোঁ আৰু কি নামটো কি দিয়া হ'ল কৃতি অঁ কোনে ল'লে আমাৰ প্ৰথম লৈছে এবাৰ আৰু এইফালে খুৰী বিচনাতে অলপ জিৰাইছে তেওঁৰ গাটো বৰ এটা ঠিক নাই সেইবাবে খুৰী খবৰ আহিলোঁ কোনে দিলে কালাৰ স্কেলে আৰু এইফালে আমি এতিয়া খাব লৈছোঁ চাহ কি হ'ল
যাওঁগা দুইজনীয়ে তলমূৰকৈ ভাত খাব লাগিছে বিৰাটেই লাজ কৰে দুইজনীয়ে ভিডিঅ' উঠিবলৈ লাজ কৰিছিলে তথাপি ভিডিঅ' কৰিলোঁ মই মই এতিয়া খাই বৈ আজৰি হ'লোঁ নহ'লে আৰু আমাৰ যাবলৈও হ'ল আৰু এইফালে মানচি নাযাবা দেই নাযাবা ঐ খুৰীহঁতক নক'লো যে আকৌ লগ পাম নাই কান্দিছে বাই বাই দাদাটো শুই থাকিলে পাই গ'লোহি ঘৰ আৰু এতিয়া বহুত সময় হৈ গ'ল ৰাতি 11টামান বাজি আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই